পাৰিবাৰিক কণ্ডলৰ বলি হ'ল দুটি শিশু পাৰিবাৰিক কণ্ডলৰ বাবে দুটি শিশুক প্ৰাণ ল'লে টংলাত হয় আপোনালোকে নিশ্চয় এই নিউজটো পাইছে নমস্কাৰ বন্ধু বান্ধৱীসকল মই মৰমী মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোলৈকে স্বাগতম জনালোঁ আশা কৰোঁ আপোনালোকৰ সকলোৰে ভাল বৰ্তমান মোৰো ভালেই বাৰু হয় আপোনালোকে এই টংলাৰ যি দুটি শিশুক হত্যা কৰিলে সেই বাতৰিটো আপোনালোকে নিশ্চয় পাইছে তথাপিতো মই দুটামান মোৰ মনৰ কথা আপোনালোকৰ আগত ক'বলৈ আহিলোঁ এই শিশু দুটিক হত্যা কৰাৰ মূলতেই পাৰিবাৰিক কণ্ডল আৰু পাৰিবাৰিক কণ্ডলৰ বাবেই নিজৰ মোমায়েকৰ চালনাৰ বলি হ'ল এই শিশু দুটি কাৰণ যি দেউতাকৰ দু দুগৰাকী পত্নী বিবাহপাশত আৱদ্ধ হোৱা বুলি আমি নিউজত পাইছোঁ আৰু তাৰেই কামনাৰ হ'ল এই শিশু দুটি শিশু দুটি গাত কি ভুল আছিল যদি দেউতাকৰ ভুল আছিল নিশ্চয় দেউতাকক সেই ভুলৰ শাস্তি দিব লাগিছিল কিন্তু সন্তানক কিয় দিলে আৰু মোমায়েক সদায় মমায়েকে হয় মোমায়েক যিহেতু কংসৰূপী সেয়েহে ভগৱানেও মোমায়েকক হত্যা কৰিছিল কাৰণ কংসক যিহেতু শ্ৰীকৃষ্ণই হত্যা কৰিছিল তাৰ উদাহৰণ আমি এতিয়াও ভুগিবলৈ পাই আছোঁ মোমায়েক যিমানেই আপোন নহওক কিয় কংস ৰূপত এদিন হ'লেও তেওঁ ক্ষোভিত হয় কাৰণ তাৰে উদাহৰণস্বৰূপ এই টংলাৰ শিশু দুটিক হত্যা কৰাৰ আঁৰৰ কাহিনী কাৰণ এই শিশু দুটাৰ যদি কাৰোবাৰ বলি নহ'লহেঁতেন নিশ্চয় তেওঁলোকক হত্যা কৰাৰ কোনো কাৰণ নাছিল বিনা দুখী দুটা শিশুক হত্যা কৰি কি পালে নে ধন সম্পত্তি পাব নে তেওঁলোকৰ আশা পূৰণ হ'ব দেউতাকৰ লগত কিবা লেনা দেনা আছিল দেউতাকৰ লগত কিবা ভুল বুজাবুজি আছিল নিশ্চয় দেউতাকক তেওঁলোকে উচিত শাস্তি দিব লাগিছিল সেই নাবালক শিশু দুটাক হত্যা কৰি কিবা পালে জানো আমাৰ সমাজখনত আচলতে এনে ঘটনা বহু ঘটিবলৈ ধৰিছে কাৰণ আদৰিক নাপায় ভাদৰিক যে শানটো দিয়ে এনেকুৱা কথা কিছুমান আচলতে আমাৰ অসমখনত চলি আছে এনেকুৱা কাৰণেই আমাৰ সমাজখনত ইমানেই দুৰ্নীতি হৈছে এনেকুৱা ভুল বুজাবুজিবিলাক আমাৰ সমাজৰ মাজলৈ আহিছে যে মানুহৰ জ্ঞান বোলা বস্তুটো নাইকিয়া হৈ গৈছে কাৰণ পশুপক্ষীও এনেকৈ চাগে হিংসা হিংসী ভাৱটো নকৰে কাৰণ পশুপক্ষীসকলকতো আমি তৎক্ষণাতেই যোজা দেখোঁ কেতিয়াবা হেঁতি যুঁজ কৰা দেখোঁ কিন্তু এনেকৈ হত্যা কৰাকৈ তেওঁলোকে যোজা আমি নেদেখোঁ কিন্তু আমাৰ যিসমূহ মানুহৰ নাম লৈ প্ৰাণী জীৱ সোমাই আছে প্ৰাণীতকৈও মগজটো কম আছে এনেকুৱা মানুহবিলাকে এনেকুৱা কাম কৰিবলৈ লৈছে চাবচোন আপোনালোকে হত্যা লুণ্ঠন ধৰ্ষণ ইত্যাদিসমূহ আমাৰ অসমত কিমান বাঢ়িবলৈ লৈছে এইবোৰ সকলো মানৱ মানৱ জাতিটোৰ পৰা হোৱা নাই জানো এই মানৱ জাতিটোৱে যিমানেই ওপৰলৈ গৈছে শিক্ষা অনুযায়ী সিমানেই কিছুমানৰ বিবেকসমূহ আচলতে তললৈ গৈছে কাৰণ তেওঁলোকে ভাল বুদ্ধি লগ চাৰি কিছুমানে বেয়া বুদ্ধিসমূহ বেছিকৈ আহৰণ কৰিবলৈ ধৰিছে এই নাবালক শিশু দুটি ভুল ক'ত আছিল কি আছিল তেওঁলোকক হত্যা কৰাৰ কাৰণ কি আছিল এইসমূহ আচলতে এতিয়া আমি বাচ বিচাৰ কৰিলে নাপাওঁ আৰু দেউতাকে ভুল কৰাটো পুত্ৰক কেতিয়াও দিব নালাগে কাৰণ সেইটো এতিয়া যদি তেওঁলোকৰ আইন ব্যৱস্থাটো এনেও আছেই আইনে তেওঁলোকক কঠোৰতকৈও কঠোৰত শাস্তি দিব লাগে বুলি মই মোৰ ফালৰ পৰা কৈছোঁ কাৰণ মোৰ দুটামান ক'ব লগা কথা আছিল বাবেই মই মোৰ কথাকেইটা আপোনালোকৰ আগত আগবঢ়ালোঁ হয়নে নহয় আপোনালোকে জনাবচোন দেউতাকৰ ভুল যদি সন্তানৰ ওপৰত দিয়ে বা সন্তানৰ যদি কিবা ভুল হোৱাৰ পাছত মাক দেউতাকৰ ওপৰত জাপি থাকে তেনেকুৱাবিলাক আচলতে মানুহক পশু বুলিয়ে ক'ব লাগিব নহয় জানো সেয়েহে মই আপোনালোকৰ আগত মোৰ মনৰ বক্তব্য কেইটা আগবঢ়ালোঁ আৰু ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো ক্লিক কৰি অ'ল কৰি দিবলৈ নাপাহৰিব ধন্যবাদ